চিপাঝাৰৰ দোকানপাৰাত নিশা তীব্ৰ বেগী ডাম্পাৰ আৰু এখন চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ ফলত গুৰুতৰভাৱে আহত হয় চাৰিচকীয়া বাহনৰ চালকগৰাকী আৰু ইয়াৰ পিছতে চিপাঝাৰ টংলা সংযোগী পথলৈ ওলাই আহে শতাধিক ৰাইজ ৰাইজে পথছোৱাত কেইবাখনো ডাম্পাৰ আৱদ্ধ কৰে ইয়াৰ উপৰিও ডাম্পাৰৰ দৌৰাত্ম বন্ধ কৰাৰ দাবীত এইদৰে ওলাই আহে লোকসকল পিছত ঘটনাস্থলীত চিপাঝাৰ আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিৱেশ মই সন্মুখত খাড়া হৈ আছো সমূহত মানে মই ফুটপাথত খাৰা হৈ আছোঁ আৰু যেতিয়া ডাম্পাৰখন আহিছে মই ভাবিছোঁ ফুটপাথৰ ওপৰত দিও যাব পাৰে এই বুলি মই অলপ কাটীয়া হৈছোঁ আৰু কাটীয়া হৈছোঁ হে ঠিক সেইটো মুহূৰ্ততে সেইফালৰ পৰা সেই মাৰুতি কাৰখন আহি আছে আহি মানে শব্দটো পাইছোঁ মই ভাবিছোঁ যে ষ্টায়াৰ ব্ৰাছ হ'ল নেকি এনেকুৱা ভাবিছোঁ কিন্তু আহি গাড়ীখন মানে ৰৈ গ'লহি দেখিলো যেতিয়া যদি গাড়ীখন মানে ৰাইট চাইডৰ পৰা লেফ্ট চাইডত আনি আনিছে হা ত কিমান স্পীডত চলে আপোনালোকে ভাবক এই যে ডাম্পাৰবিলাক আৰু ডাম্পাৰ মই আপোনাক এটা বস্তু কওঁ দহ টকাৰ পৰা বাৰ চকা প্ৰথম ষ্টাৰ্ট হৈছিলে ইয়াতে প্ৰথম ছয় চকা আছিলে এতিয়া আজিটো ওঠৰশকা বাইছ টকা আমি দেখিছোঁ সেইবিলাক আহিছে আৰু এনেকুৱা গৰু গুৱাহাটী নম্বৰ স্পীড ত' আমাৰ ল'ৰা ছোৱালীবিলাকৰ কি হ'ব ইয়াতে দুটা মজিদ আছে দুখন স্কুল আছে হয় নে নহয় ইফালে মন্দিৰ আছে কিবাকিবি আছে তেখেতসকল কেনেকৈ চলি এই ল'ৰা ছোৱালীবিলাক আমি ৰাতিপুৱা কেনেকৈ ৰাস্তা পাৰ কৰাম যিটো মানে ইমান হেৰি নোহোৱা মানে লিমিট নোহোৱা স্পীড বুজি পাইছা এতিয়া আমি যিজন আমি ইয়াতে গাড়ীখন আমি চিন্তাধ কৰি ৰাখিলোঁ যেতিয়া গাড়ীটো এক্সিডেণ্ট হ'ল তেখেতসকলক দেখিলোঁ যে তেখেতসকলৰ লাইচেঞ্চেই নাই গাড়ীৰ মানে যি মাল আনিছে তাৰো কাগজ নাই গতিকে এনে চি বাচানে ক'লে আমি তাতে ব্যৱস্থা কৰিম তাৰপৰা আমি এতিয়া যাবলৈ দিলোঁ থানাৰ মানুহ যেতিয়া আহিল প্ৰথমতে তেখেতসকলৰ কোনো অফিচাৰ নাই হা নহয় পেলাই তেওঁলোকে মানে দুজনমান এন এ চি পাৰি পঠাই পেলাই ক'লে পেলাই আমি দুজন মানে ড্ৰাইভাৰ ৰাখিছোঁ আগত ড্ৰাইভাৰ এনিমেন ৰাখি পেলাই তেওঁলোক ক'ব আছোঁ তেওঁলোকক মানে এনেকুৱা এনেকুৱা কৰিছে মানে বহুত কষ্ট দি পেলাই যেনিবা ধৰি আনিছে কিন্তু আমি দেখাটো তেনেকুৱা পোৱা নাই তেওঁলোক যিয়েই নকৰক আমি যাবলৈ দিছোঁ তেওঁলোকে যাক আমাৰ ৰাইজে ইয়াতে কোনো মানে মাৰ্ধ কৰা নাই এতিয়া আমি এটা বস্তু বিচাৰোঁ যে এই ৰাস্তাটোত আমাক মানে গোটেই জন মানে হেৰিখিনি জনসাধাৰণৰ কাৰণে আমাক অলপ সুৰক্ষা লাগে তেওঁলোকে স্পীড ব্ৰেকাৰ দিয়ে চৰকাৰীভাৱে কি কৰে কি কি নকৰে সেইটো চৰকাৰীভাৱে জানিব গতিকে আমি থানাক অৱগত কৰিব লাগিব এতিয়া যেনিবা আমি আজি ৰাতিৰ কাৰণে আৰু বাকী তাৰপিছত কি কৰে আপোনালোকৰ মানে এ ডি চি অফিচৰ পৰা এছ ডি চি অফিচৰ পৰা আপোনালোকৰ জৰিয়তে আমি বিচাৰিম চিপাজারের আসলাম উদ্দিন আহমেদ রিপোর্ট এনি ভারত টুয়েন্টি ফোর জুবিন গার্গর গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছোঁ অতি শীঘ্ৰে অহা পোন্ধৰ আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ পৰা আপোনালোকে গাই ভাল পায় তেন্তে এই অডিশ্যনত যোগদান কৰক মোৰ ফলপ্ৰান্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ ধন্যবাদ